প্ৰদূষিত হৈছে প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ড। সাংবাদিকক দেখিলেই খঙত ফাটি পৰে প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ অতিৰিক্ত মুখ্য অভিযন্তা গকুল ভূঞাই। খবৰ বিচাৰি যোৱা সাংবাদিকৰ প্ৰশ্ন শুনাৰো ধৈৰ্য নাই গকুল ভূঞাৰ। সাংবাদিককে দিলে নীতি শিক্ষা। প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ কৰ্মৰত এগৰাকী বিষয়াই একাধিক অনিয়ম দুৰ্নীতিৰে ধনৰ পাহাৰ গঢ়াৰ বাতৰি ইতিমধ্যে এনিফাৰত 24ত সম্প্ৰচাৰ হৈছে। সাংবাদিকৰ প্ৰশ্নত নিজকে ধোৱা তুলসীৰ পাত সজাবলৈ গৈ একাংশ বিভাগীয় বিষয়া কৰ্মচাৰীকহে তেওঁৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰাৰ অভিযোগ তোলে গকুল ভূঞাই। অতিৰিক্ত মুখ্য অভিযন্তাগৰাকীৰ বিৰুদ্ধে উঠা অভিযোগ সন্দৰ্ভত প্ৰশ্ন কৰিলেই জাঙুৰ খাই উঠে সাংবাদিকৰ ওপৰত। তেওঁ সোধা প্ৰশ্নৰ চিধা উত্তৰ নিদি ওলোটাকৈ মানহানিৰ গোচৰ দিয়াৰ ভয় ভাবুকি দেখুৱাই সাংবাদিকক। মানহানিৰ গোচৰ ভয় দেখুৱাই অতিৰিক্ত মুখ্য অভিযন্তাগৰাকীয়ে তেওঁৰ বিৰুদ্ধে উত্থাপন হোৱা দুৰ্নীতিৰ অভিযোগ গাপ দিয়াৰ চেষ্টা কৰিছে নেকি? উল্লেখ্য যে ডাইৰেক্টৰেট অব ভিজিলেন্স এণ্ড এণ্টি কৰাপচনৰ আৰক্ষী অধীক্ষকে গকুল ভূঞাই সংঘটিত কৰা অনিয়ম দুৰ্নীতিৰ অভিযোগ সন্দৰ্ভত প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ অধ্যক্ষলৈ প্ৰেৰণ কৰিছে অভিযোগ পত্ৰ। প্ৰশ্ন হয়, কেতিয়া সমাপ্ত হ'ব এই অভিযোগ পত্ৰৰ তদন্ত প্ৰক্ৰিয়া? প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ অতিৰিক্ত মুখ্য অভিযন্তা গকুল ভূঞাৰ বিৰুদ্ধে নিৰপেক্ষ তদন্ত হ'বনে? পৰৱৰ্তী প্ৰতিবেদনৰ বাবে চাই থাকিব এনি ভাৰত 24। ব্যুৰো ৰিপৰ্ট, এনি ভাৰত 24।